ইয়াতে বিশেষকৈ ছটা বিভাগত আমাৰ এইবাৰ ওপেনিং কৰা হৈছে, ইংলিছ, আসামিজ, ইকনমিক্স, পলিটিকেল সায়েন্স আৰু ফিলোসফি। এইকেইটা ছাবজেক্টত আমি প্ৰথম পৰ্যায়ত আৰম্ভ কৰিবলৈ গৈছোঁ। এইখন নাম ইয়াত নামভৰ্তি কৰিব ইতিমধ্যে চলি আছে। নামভৰ্তি প্ৰথমবাৰৰ কাৰণে যথেষ্ট আমাৰ ষ্টুডেণ্টে হয়তো গম পোৱা নাই। আমাৰ এইবাৰ নামভৰ্তি অক্টোবৰ মাহলৈকে চলি থাকিব আৰু আমি এইবাৰ নামভৰ্তিত বিশেষকৈ আমাৰ ধুবুৰী কেম্পাছৰ গোটেই ইয়াৰ ওচৰে পাঁজৰে যিখিনি বাসিন্দা আছে সেইখিনি অৰ্থনৈতিকভাৱে বৰ দুৰ্বল, সেই তাৰ প্ৰতি লক্ষ্য ৰাখি বিশ্ববিদ্যালয় কৰ্তৃপক্ষই ইতিমধ্যে আমাৰ যিসকল 80% ওপৰত মানে তেওঁলোকৰ CDP আছে তেওঁলোকক এটা বিশেষ ৰেহাই মূলত আমাৰ এডমিশ্যন কৰিব পাৰে নেকি, আৰু যিসকল দুখীয়া শ্ৰেণীৰ লোক আছে, যি BPL কাৰ্ডত থকা ল'ৰা ছোৱালী, তেওঁলোকৰ কাৰণে আৰু বিশেষ কিবা ৰেহাই দিব পাৰি নেকি সেই বিষয়ে চিন্তা চৰ্চা কৰি আছে। খুব সম্ভৱ আজি আমাৰ সেই ৰেহাই সম্পৰ্কেও ঘোষণাটো আজি আমাৰ উদ্বোধনী সভাত হয়তো আমাৰ ভাইচ চেঞ্চেলৰ ছাৰে ক'ব পাৰে। গতিকে মই ইয়াৰ জৰিয়তে এটাই আশা কৰিম, এটাই আহ্বান জনাম যে ইয়াৰ প্ৰতিখন মহাবিদ্যালয়ৰ বিশেষকৈ অধ্যক্ষসকল, ইয়াত যিখিনি আছে আমাৰ অধ্যাপক অধ্যাপিকাসকলক, তেওঁলোকৰ জৰিয়তে তেওঁলোকৰ যিসকল ইচ্ছুক আগ্ৰহী ল'ৰা ছোৱালী, তেওঁলোকে যদি উচ্চ শিক্ষাৰ ল'ব বিচাৰে তেতিয়াহ'লে এইখন বিশ্ববিদ্যালয় তেওঁলোকে নিৰ্বাচন কৰক। এইখন বিশ্ববিদ্যালয়ত পঢ়িলে তেওঁলোকে এটা শিক্ষাৰ ক্ষেত্ৰত এটা নতুন নতুন চেতনা লাভ কৰিবলৈ সক্ষম হ'ব। ইতিমধ্যে আমাৰ NEP আমাৰ বিশ্ববিদ্যালয় সম্ভৱ আৰম্ভ কৰি প্ৰথম ইউনিভাৰ্চিটি হ'ব অসমত যিয়ে NEP সম্পূৰ্ণৰূপে পালন কৰিবলৈ গৈ আছে। তদুপৰি আমি বিশ্ববিদ্যালয়ত ল'ৰা ছোৱালীৰ কাৰণে আমি প্ৰতিযোগিতামূলক পৰীক্ষাত বিশেষকৈ UPSC, ACS আৰু অন্যান্য স্কিল ডেভেলপমেণ্টৰ কোৰ্চবিলাক আমাৰ জৰিয়তে বিশ্ববিদ্যালয়ৰ জৰিয়তে ছাত্ৰ ছাত্ৰীক প্ৰদান কৰাৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে। তাৰ জৰিয়তে আমি আশা কৰিছোঁ যে এই অনগ্ৰসৰ অঞ্চলত বাস কৰা ছাত্ৰ ছাত্ৰীসকলে বিভিন্ন প্ৰতিযোগিতামূলক পৰীক্ষাৰ কাৰণে তেওঁলোকে নিজকে সক্ষম কৰি তুলিবলৈ আমাৰ বিশ্ববিদ্যালয়খনে এটা ডাঙৰ সমল হ'ব পাৰে। গতিকে মই এই বিশ্ববিদ্যালয় সকলোকে নিৰ্বাচন কৰি ইয়াত নামভৰ্তি কৰি তেওঁলোকৰ ভৱিষ্যত জীৱন উজ্জ্বল কৰাৰ কাৰণে মই আহ্বান জনালোঁ। এইটো এটা ধুবুৰীৰ কাৰণে, নামনিৰ কাৰণে ঐতিহাসিক দিন, কাৰণ এই অঞ্চলত প্ৰথম কথা হ'ল উচ্চ শিক্ষাৰ এনেকুৱা ধৰণৰ কোনো সুবিধা নাই। মহাবিদ্যালয় কেইখনৰ বাহিৰে ইয়াৰ ছাত্ৰ ছাত্ৰীসকল তাৰ আৰু উচ্চ শিক্ষা পাবলৈ হ'লে বড়োলেণ্ড বিশ্ববিদ্যালয়, গুৱাহাটী বিশ্ববিদ্যালয় ইমান দূৰলৈ যাব লাগে আৰু আৰ্থিকভাৱে এই অঞ্চলটোৰ মানুহবিলাক স্বচ্ছল নহয়। তেনে অৱস্থাত ইয়াৰ পৰা গুৱাহাটীলৈ গৈ বা বড়োলেণ্ডলৈ গৈ তাত পঢ়া শুনা কৰা, উচ্চ শিক্ষা লাভ কৰাটো অলপ কঠিন হৈ পৰে। তেনে অৱস্থাত আমি আমাৰ ফালৰ পৰা এই মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ বিশ্ববিদ্যালয় আৰু শ্ৰীমন্ত শংকৰদেৱ সংঘৰ উদ্যোগত আমি এই বিষয়টো পৰ্যালোচনা কৰিলোঁ আৰু ভাবিলোঁ যে আমি এই অঞ্চলত উচ্চ শিক্ষাৰ এটা সুবিধা কৰি দিয়াটো উচিত। সেই মৰ্মে আমাৰ অসম চৰকাৰৰ অনুমোদন সাপেক্ষে আমি এই প্ৰকল্প হাতত লৈছোঁ। এই প্ৰকল্প আমি খুব কম সময়ৰ ভিতৰতে ল'বলগীয়া হ'ল, আমি সিদ্ধান্তটো খুব কম সময়ৰ ভিতৰতে কৰিলোঁ আৰু সেইবাবে আমি ইয়াত যিটো আমাৰ সুবিধা আছিল সেইখিনিকে লৈ তাকে অলপ সহায় অলপ বনাই মেলি লৈ আমি কেনেকৈ ইয়াক সুন্দৰ ৰূপত সজাব পাৰোঁ তাৰ চেষ্টা কৰিলোঁ। আৰু আমি ভাবিছোঁ যে এই অঞ্চলত এই অনুষ্ঠানে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ বিশ্ববিদ্যালয়ে ছাত্ৰ ছাত্ৰীসকলক উচ্চ শিক্ষাৰ ক্ষেত্ৰত এটা বিশেষ সুবিধা দিয়াৰ লগতে এই অঞ্চলটোক আগবাঢ়ি যোৱাত সহায়